গুজৰাটত মৃত্যুৰ কিৰিলি। মৃত্যুৱে অপেক্ষা কৰিছিল অভিশপ্ত দলংখনত। আত্মাহে বন্ধ হৈ থকা পুৰণি দলংখন দুৰ্ঘটনাৰ 4 দিন পূৰ্বে মুকলি কৰা হৈছিল। এই পৰ্যন্ত উদ্ধাৰ হ'ল 190ৰো অধিক লোকৰ মৃতদেহ। কাৰ ভুলৰ বাবে সংঘটিত হ'ল এই ঘটনা? গুজৰাট বিধানসভা নিৰ্বাচনৰ পূৰ্বে দলং দুৰ্ঘটনাত মৰ্বিত প্ৰাণ গ'ল 190ৰো অধিক লোকৰ। এতিয়াও অব্যাহত আছে উদ্ধাৰ অভিযান। গুজৰাটৰ মৰ্বিত দেওবাৰে সংঘটিত হৈছিল এই শোকাবহ ঘটনা। দলং দুৰ্ঘটনাটোত শেষ হৈ গ'ল কেইবাটাও পৰিয়াল। উল্লেখযোগ্য যে সমাগত গুজৰাট বিধানসভা নিৰ্বাচনৰ পূৰ্বে মেৰামতি কৰি 26 অক্টোবৰত উদ্বোধন কৰা হৈছিল অভিশপ্ত দলংখনৰ। ইংৰাজৰ দিনতে নিৰ্মাণ কৰা দলংখন 143 বছৰ পুৰণি। সেই পুৰণি ওলমা দলংটোত নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখিয়েই মেৰামতি কৰা হৈছিল। কিন্তু 26 অক্টোবৰত মুকলি কৰাৰ পাছতে দেওবাৰে সন্ধিয়া সংঘটিত হ'ল এই শোকাবহ ঘটনাটো। হঠাৎ অত্যাধিক ভৰ সহিব নোৱাৰি দলং ভাঙি পানীত পৰিল প্ৰায় 500ৰো অধিক লোক। দলংখন ভাঙি পৰাৰ লগে লগে সৃষ্টি হয় হাহাকাৰময় পৰিস্থিতিৰ। কোনে কাক বচাব নে নিজে বাচিব, এইদৰে শেষ হৈ গ'ল বহু পৰিয়াল। নিহতৰ পৰিয়াললৈ 6 লাখ টকাৰ সাহায্য ঘোষণা কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ। পিছে কাৰ ভুলৰ বাবে আজি গুজৰাটত মৃত্যুৰ কিৰিলি? আত্মাহে বন্ধ হৈ আছিল পুৰণি দলংখন। পুনৰ নিৰ্মাণৰ ঠিকা লাভ কৰিছিল অৰেবা নামৰ এটা কোম্পানীয়ে। নগৰপালিকা আৰু কোম্পানীটোৰ মাজত 15 বছৰৰ বাবে হৈছিল চুক্তি। চোৱা চিতা টিকট সংগ্ৰহৰ দায়িত্বত আছিল অৰেবা নামৰ কোম্পানীটো। সেয়ে অধিক লাভৰ বাবেই বহন ক্ষমতাতকৈ অধিক লোকক যাবলৈ অনুমতি দিয়া হৈছিল। পুনৰ মেৰামতিৰ বাবে কোম্পানীটোৰ হাতত আছিল 8ৰ পৰা 12 মাহৰ সময়সীমা। কিন্তু অধিক লাভৰ বাবেই 5 মাহতে মুকলি কৰিছিল দলংখন। এই কোম্পানীটোৰ ভুলৰ বাবে প্ৰাণ গ'ল শিশু মহিলাসহ 190ৰো অধিক লোকৰ। ইতিমধ্যে অৰেবা কোম্পানীটোৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ। নিউজ ডেস্ক, TNL News।